হ্যালো মাই ডিয়ার স্টুডেন্টস, অলরেডি এটা নতুন সেশন স্টার্ট হ'ব গৈ আছে। অলরেডি সবেই ক্লাস টুৱেলভৰ কাৰণে আৰম্ভ কৰি দিছে প্ৰিপাৰেশ্যন। অ'কে, চ' আজি মই এই মোৰ শ্বৰ্ট ভিডিঅ'টোত ক্লাছ টুৱেলভত ফিজিক্সৰ কাৰণে কি কি কিতাপ পঢ়িব লাগিব মই জাষ্ট সেইটো বিষয়ে ক'ব ওলাইছোঁ। মই বেছি টাইম বেছি দীঘল নকৰোঁ, মই ডাইৰেক্ট পইণ্টলৈ আহিছোঁ। চোৱা, ক্লাছ টুৱেলভত এতিয়া যদি কোনোবাই ফিজিক্সৰ কিতাপৰ লিষ্ট সোধে, চ' এটা কথা মনত ৰাখিবা, ফিজিক্সৰ কাৰণে কিন্তু মেইন বুকখন হৈছে যোনখন আমাৰ NCERT টেক্সট বুক। সেইকাৰণে মই বাৰে বাৰে এটা কথাই কৈছোঁ যে তুমি যোনখন বোৰ্ডৰে নহয়, ইউ মে বি ফ্ৰম CBSE, ইউ মে বি ফ্ৰম কাউন্সিল, তুমি কাউন্সিলৰ হোৱা বা CBSEৰ হোৱা, ঠিক আছে? চ' ফিজিক্সৰ কাৰণে প্ৰথম যিখন ইম্পৰ্টেণ্ট বুক সেইখন হৈছে কিন্তু NCERT টেক্সট বুকখন। তুমি NCERT টেক্সট বুকখন তুমি কোনো পধ্যে এৰিব নোৱাৰা। এইটো একদম পুৰা মাইণ্ডত সোমোৱাই লোৱা যে NCERT টেক্সট বুকখন তুমি লাইন বাই লাইন পঢ়িবই লাগিব। NCERT টেক্সট বুকখনৰ এক্সাৰচাইজৰ প্ৰত্যেকটো কুৱেশ্যন তুমি কৰিবই লাগিব, প্লাছ এক্সাম্পলৰো প্ৰত্যেকটো এক্সাম্পল তুমি কৰিব লাগিব। মানে যিখন আমাৰ NCERT টেক্সট বুক ফিজিক্স, সেইখন আমি কোনো পধ্যেই আমি এখন স্কিপ কৰিব নোৱাৰোঁ, আৰু সেইখনেই তুমি মেইন বুক বুলি ধৰি লোৱা, ঠিক আছে? এতিয়া তাৰ বাহিৰেও, অকল NCERTখনটো মেইন, তাৰ বাহিৰেও আমি কিছুমান ৰেফাৰেঞ্চ বুকৰ হেল্প ল'ব লাগিব। এতিয়া মই ইয়াত তোমালোকক মই তিনিখন ৰেফাৰেঞ্চ বুকৰ মই নাম ক'ম। সেই তিনিখনৰ ভিতৰত তোমালোকে যিকোনো এখন কিনিব পাৰা, আৰু মই ভিডিঅ'টোৰ এণ্ডত মোৰ যোনখন পাৰ্চনেল ফেভৰেট, মই যোনখন পঢ়ি ভাল, মই যোনখন ৰেফাৰ কৰি ভাল পাওঁ, মই য'ৰ পৰা পঢ়াই ভাল পাওঁ, মই তাৰ নামটো কৈ দিম। এতিয়া সেই তিনিখন, যি তিনিখন মই ৰেফাৰেঞ্চ বুকৰ নাম কৈছোঁ, এনেকুৱা নহয় যে সেইকেইখনৰ বাহিৰে বাকীখিনি বেয়া। ৰেফাৰেঞ্চ বুক বহুতো আছে, কিন্তু মই আজি ইমান বছৰৰ অভিজ্ঞতাৰ পৰা মই এই তিনিখন ৰেফাৰেঞ্চ বুকৰ মই নাম ল'ম। তাৰ ভিতৰত যিকোনো এখন কিনিলেই হ'ল। এক নম্বৰ হৈছে নিউ ছিম্প্লিফাইড ফিজিক্স, এখন বহুত ফেমাছ কিতাপ হয়, ঠিক আছে? সেইখন যিকোনো তুমি কিতাপৰ দোকানত পাই যাবা, আই ৰিপিট, নিউ ছিম্প্লিফাইড ফিজিক্স। দেন ছেকেণ্ডখন হ'ল দিনেশ পাব্লিকেশ্যনৰ এখন কিতাপ আছে, মিলেনিয়াম ফিজিক্স বুলি, সেইখনো খুবেই ভাল কিতাপ, সেইখনো তোমালোকে ল'ব পাৰা। আৰু তিনি নম্বৰ হ'ল প্ৰদীপছৰ এখন কিতাপ আছে, প্ৰদীপছৰ ফিজিক্স বুলি ক'লে দি দিব। এতিয়া এই তিনিখন কিতাপৰ ভিতৰত তোমালোকে নিজৰ সুবিধাৰ মতে তোমালোকে যিকোনো এখন কিতাপ কিনি ল'ব পাৰা। এতিয়া কথাটো হ'ল, বহুতে সোধে আছে, ছাৰ এই তিনিখনৰ ভিতৰত কোনখন কিনিম? এতিয়া চোৱা, প্ৰত্যেকৰে নিজৰ চইচ আছে, প্ৰত্যেকৰে চইচটো বেলেগ বেলেগ। সেইকাৰণে মই এটা তোমাক ছাজেশ্যন দিব পাৰোঁ যে তোমালোকে এটা কাম কৰিব পাৰা, তোমালোকে জাষ্ট ধৰা তোমালোকৰ কোনোবা এটা টপিক কলেজত বা স্কুলত হয়তো পঢ়াইছে, তোমালোক সেই টপিকটোৰ ওপৰত কনফিডেণ্ট হৈ আছা। চ' তোমালোকে এটা কাম কৰিব পাৰা, তোমালোকে দোকানত গৈ তিনিখন কিতাপ উলিয়াই লৈ সেই ছেইম টপিকটো মই অলপ আগত কোৱা সেই তিনিওখন কিতাপত তোমালোকে পঢ়ি চাবা। পঢ়ি চাই যোনখন কিতাপ পঢ়ি তোমাৰ ভাল লাগিছে, ইউ কেন গ' ফৰ দেট, তুমি সেই কিতাপখন কিনিব পাৰা। মই বাৰে বাৰে কৈ আছোঁ, এই তিনিখনৰ ভিতৰত যিকোনো এখন কিনা একো প্ৰব্লেম নাই, তিনিওখনেই ভাল কিতাপ। এতিয়া যদি মই মোৰ পাৰ্চনেল ফেভৰেট কোনখন বুলি যদি মোক কোনোবাই সোধে, চ' এই তিনিখনৰ ভিতৰত মই দিনেশখন বেছি ভাল পাওঁ, আৰু তাৰ লগতে মই ছিম্প্লিফাইডখনো বেছিকৈ অলপ প্ৰিফাৰ কৰোঁ। এই দুখন মোৰ পঢ়াই ভাল লাগে দুখনৰ পৰা। বাকী তোমালোকে চোৱা, মই যোন তিনিখন নাম কৈছোঁ, মই আকৌ এবাৰ কৈছোঁ, এক নম্বৰ হ'ল নিউ ছিম্প্লিফাইড ফিজিক্স, দুই নম্বৰ দিনেশ ফিজিক্স, অ'কে, আৰু তিনি নম্বৰ হৈছে প্ৰদীপছৰ এখন কিতাপ আছে, প্ৰদীপছৰ ফিজিক্সৰ কিতাপখন বুলি ক'লেই দি দিব। চ' এই তিনিখনৰ ভিতৰত তোমালোকে যোনখনেই তোমালোকৰ নিয়েৰ বাই এভেইলেবল, তোমালোকে এইখন কিনিব পাৰিবা। কিন্তু মই ইয়াত আকৌ এটা কথা ক'ব বিচাৰিছোঁ, যদিও মই তিনিখন কিতাপৰ কথা কৈছোঁ বোৰ্ডৰ কাৰণে, কিন্তু এই তিনিখন কিতাপত তোমালোকে কিন্তু যথেষ্ট এণ্ট্ৰেঞ্চৰ কুৱেশ্যনো পাই যাবা, ঠিক আছে? সেইকাৰণে যোনটো ষ্টেণ্ডাৰ্ড এণ্ট্ৰেঞ্চৰ প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছা, সেইটোৰ কাৰণেও কিন্তু এই তিনিখনৰ ভিতৰত যিকোনো এখন কিতাপে তোমালোকক বহুত হেল্প কৰিব। কাৰণ এই তিনিওখন কিতাপত প্ৰত্যেকটো চেপ্টাৰৰ এণ্ডৰ ফালে দেখিবা প্ৰিভিয়াছ ইয়েৰ, মানে মেডিকেল হওক বা ইঞ্জিনিয়াৰিং হওক, তাৰ প্ৰিভিয়াছ ইয়েৰৰ কুৱেশ্যনছ বহুত দিয়া হৈ আছে। চ' সেইখিনি প্ৰেক্টিচ কৰিলেও তোমাৰ এণ্ট্ৰেঞ্চৰ কাৰণে এটা ষ্টেণ্ডাৰ্ড তোমালোকৰ প্ৰিপেৰেশ্যনটো হৈ যাব। কিন্তু এটা কথা মনত ৰাখিবা, স্পেচিয়েলি বোৰ্ডৰ কাৰণে, বা অকল বোৰ্ড বুলি ক'লে ভুল কোৱা হ'ব, এণ্ট্ৰেঞ্চৰ কাৰণেও কিন্তু যিখন আমাৰ NCERT টেক্সট বুক হয়, সেইখন কিন্তু বহুতেই দৰকাৰী। বহুতে কি কৰে, NCERT টেক্সট বুকখন নপঢ়ে, আৰু NCERT টেক্সট বুক নপঢ়ি বেলেগ কিতাপবিলাকৰ ওপৰত ডিপেণ্ড হৈ যায়। সেইটো কেতিয়াও নকৰিবা। তোমালোকৰ কাৰণে মেইন কিন্তু হৈছে NCERT টেক্সট বুকখন, স্পেচিয়েলি ফৰ ফিজিক্স, ঠিক আছে? সেই NCERT টেক্সট বুকখন কিন্তু তোমালোকে লাইন বাই লাইন পঢ়িবই লাগিব।
আৰু এনচিআৰটি টেক্সটবুকখনৰ বাহিৰেহে মই বাকী তিনিখন যে কিতাপৰ কথা কৈছোঁ তাৰ ভিতৰত যিকোনো এখন কিতাপ তোমালোকে ল'ব পাৰা। আৰু বাকী এণ্ট্ৰেন্সৰ কাৰণে স্পেচিয়েলি যোনবিলাকে জেই বা নীটৰ কাৰণে স্পেচিয়েলি কিবা কিতাপ যদি তোমালোকে ভাবিছা কি কিনো, তেনেহ'লে তাৰ কাৰণে মই এটা স্পেচিয়েল ভিডিঅ' বনাম অনলি ফৰ এণ্ট্ৰেন্স পাৰ্পাছ। বিকজ এণ্ট্ৰেন্স বুলি কওঁতে ধৰা নীটৰ কাৰণেও অকণ বেলেগ হৈ যায় বা তোমাৰ জে ডাব্লিউৰ কাৰণেও অকণমান বেলেগ হৈ যায়, সেইকাৰণে এণ্ট্ৰেন্স ৰিগাৰ্ডিং যিখিনি কথা আছে সেইখিনি মই তাৰ কাৰণে এটা ছেপাৰেট ভিডিঅ' বনাম। তাত মই গোটেই পইণ্টখিনি মই তাত ভালকৈ এক্সপ্লেইন কৰিম, ঠিক আছে? আৰু মই এণ্ডত আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আজিতো মই জাষ্ট এটা এইটো মোৰ ষ্টাৰ্টিং ভিডিঅ' আছিলে, আৰু মই ইয়াৰ পিছত মই ক্লাছ টুৱেলভৰ মই ফিজিক্সৰ মই কণ্টিনিউ কিছুমান ভিডিঅ' মই চেপ্টাৰ ৱাইজ চেপ্টাৰ মই দি যাম। চ' সেইকাৰণে ষ্টে টিউন টু দিছ চেনেল, অ'কে? আৰু যিমানবিলাক আপডেট হয় ৰিগাৰ্ডিং ফিজিক্স ক্লাছ টুৱেলভ মই ইয়াতে আপডেট দি যাম। চ' থেংক ইউ ভেৰি মাছ।